গাইজ এয়া চাওক এখন চেয়াৰ আৰু এই চেয়াৰখন আপোনালোকে 10 মিনিটৰ ভিতৰতে নিজৰ ঘৰতে বনাই ল'ব পাৰে কেনেকৈ এয়া চাওক এইটো হ'ল এটা বাটামৰ টুকুৰা এই টুকুৰাটোৰ পৰা কেনেকৈ এখন এনেকুৱা চেয়াৰ বনাব আপোনালোকে চাই থাকক প্ৰথমতে এনেকুৱা এটা বাটামৰ টুকুৰা আপোনালোকৰ সাইজৰ হিচাপত কাটি ল'ব মই এটা 2 ফুটকৈ কাটি লৈছোঁ যেটো ষ্টেণ্ড থাকিব আৰু সৰু সুৰা 1 ফুট 1 ফুট চাৰিটাকে কাটি ল'ম এই আপোনালোকে দেখিবলৈ পাইছে এইটো 2 ফুট আৰু 1 ফুট 1 ফুট চাৰিটা এনেকৈ কাটি ল'লো কাটি লোৱাৰ পিছতে সিম্পলি এনেকৈ ইয়াতে আমাৰ কিছুমান পিনৰ সহায়তে ইয়াতে এনেকুৱা আকৃতিত মানে যেটো গজাল আছে হেতু মাৰিব লাগিব তো ইমানে সিম্পল আপোনালোকে বিশ্বাস কৰক চাওক গোটেইখিনি কাম হ'ল এতিয়া জাস্ট ইয়াতে আমাৰ গজাল মাৰিব লাগে তো তাৰ কাৰণে মই ড্ৰিল মেচিনেৰে কিছুমান অলপ ফুটা কৰিম যাতে ভালকৈ আমাৰ গজালটো লাগি যায় তো ফুটা কৰি এই পজিশন হিচাপে মই ইয়াতে গজালকেইটা মাৰি দিম আৰু তাৰ পিছত নেক্সট কাম কি কৰিম আপোনালোকে চাই থাকক চাওক গাইজ গোটেইকেইটা গজাল মই মাৰি দিলোঁ আৰু মাৰি দিয়াৰ পিছত এনেকুৱা আপোনালোকে দেখিবলৈ পাব কিমান ধুনীয়াকৈ কিমান চিম্পলৰ মানে কামখিনি হৈ গ'ল ইমান কমপ্লেক্স নহয় আপুনি যদি এখন কাঠৰ চেয়াৰ চাই কিমান কমপ্লেক্সেৰে চাৰিটা ইয়াতে খুঁটা দিয়া হয় তাৰপিছত ওপৰত ছিট দিয়া হয় কিমান ঝামেলা কিন্তু এনেকুৱা মাধ্যমত যদি আপোনালোকে এখন চেয়াৰ বনাই লয় ঘৰতে চাব কিমান ইজিলি হৈ যাব আৰু অতি কম খৰচতে আপোনালোকে হিচাপ কৰি চাওক 4 ফুট বা 6 ফুট ইয়াতে জাস্ট আমাৰ বাটামৰ প্ৰয়োজন হৈছে আৰু এখন জাস্ট বহাৰ কাৰণে এখন কাঠ বা যিকোনো বস্তু আপোনালোকে দিব পাৰে সো সেইখনৰ প্ৰয়োজন হ'ব তো আপোনাৰ 60 to 70 ভিতৰত আপোনাৰ ইমান এখন ধুনীয়া চেয়াৰ হৈ যাব সো গোটেইখিনি হ'ল অলমোষ্ট মানে আমাৰ তলৰ যিখিনি কাম আছে এতিয়া ওপৰৰ কামখিনি আমি কৰিম গাইজ আপোনালোকক কেনেকুৱা লাগে এনেকুৱা ধৰণৰ টেক ভিডিঅ' বা এনেকুৱা ধৰণৰ অকমান ইনোভেটিভ বা এক্সপেৰিমেণ্ট ভিডিঅ' যদি আপোনালোকে এইবোৰ চাই ভাল পায় তো প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মই জনামতে অসমীয়া একমাত্ৰ এনেকুৱা চেনেল আছে সো প্লিজ ছাপোৰ্ট কৰিব এনেকুৱা টপিকতো আপোনালোকেতো ভ্লগিং বহুত কিবা কিবি চাই তো এনেকুৱা টপিকৰ ওপৰতো অকমান ছাপোৰ্ট কৰিব সো গোটেইখিনি হৈ গ'ল তলৰ কাম আৰু ওপৰতো আমাৰ ছিটখন মানে আমাৰ প্লাইউডখন দিয়াৰ কাৰণে এনেকৈ আৰু সৰু সুৰাকৈ মই 4টা বাটামৰ টুকুৰা কাটি লৈছোঁ আৰু এনেকৈ চিম্পলি তলত যেনেকৈ যিটো ডিজাইনত আমি গজালকেইটা মাৰিলোঁ ওপৰতো সেম একেই ডিজাইনত আমি গজালকেইটা মাৰি দিম যাতে তাৰ ওপৰত আমি এখন প্লাই বা কাঠৰ আমি কিবা দিব পাৰোঁ এইটো আপুনি নামাৰিলেও হৈ যাব এনেকৈও ডাইৰেক্টও এখন প্লাই বহাই দিব পাৰিব জাষ্ট মই ইয়াতে লগাই দিলোঁ আৰু চাওক গাইজ কিমান ধুনীয়াকৈ ইয়াতে লাগি গ'ল আৰু এতিয়া গোটেইকেইটা পিন আছে পিনকেইটা মই মাৰি দিম তাৰপিছতে আমাৰ এই যিখন চেয়াৰ আছে অলমোষ্ট কমপ্লিট আৰু চাওক কিমান সময়ৰ প্ৰয়োজন হ'ল জাষ্ট মই অকণমান ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ একো এডিটিং নাই একো কিবা নাই জাষ্ট কটা কিছুমান বস্তু আপোনালোকক দেখুওৱা নাই তো আপোনালোকে এইখন যদি বনাব বিচাৰে খুব বেছি আপোনালোকৰ 1 ঘণ্টা সময়ৰ প্ৰয়োজন হ'ব এইখিনি সময়ৰ ভিতৰতে আপোনালোকে এনেকুৱা এখন কাঠৰ চেয়াৰ ঘৰতে নিজে বনাই ল'ব পাৰিব চাওক গাইজ হৈ গ'ল আৰু কিমান মজবুত হৈছে আপোনালোকে বিশ্বাস কৰিব নোৱাৰে চাওক কিমান মানে এইটো মানে এটা ষ্ট্ৰং এখন চেয়াৰ হ'ব চাওক গোটেইখিনি হৈ গ'ল আমাৰ এতিয়া জাষ্ট ওপৰৰ যিখন য'ত বহিম আমি সেইখন বনাবলৈ বাকী আছে সেইখন জাষ্ট ইয়াতে এখন শ্বীট এনেকুৱা এখন আপোনালোকে যিখন শ্বীট দেখা পাইছে এইখন প্লাইউড হয় আপোনালোকে প্লাইউড নাথাকিলে কাঠো দিব পাৰে সো প্লাইউডখন জাষ্ট চিম্পলি ইয়াতে 4টা ইয়াতে পিন বা গজাল মাৰি দিব লাগিব তেতিয়াহ'লে আমাৰ এই যিখন কাঠৰ চেয়াৰ আছে কমপ্লিট হ'ব সো বাছ মই এইখিনি কামো কৰি দিলোঁ আৰু এতিয়া আপোনালোকে যদি বিচাৰে মানে মই এতিয়াও ডিজাইন দিয়া নাই এইখিনি গোটেইখিনি কাটি আপোনালোকে ধুনীয়াকৈ ডিজাইন দিব পাৰে তো বাছ মই আপোনালোকক দেখালোঁ কেনেকৈ বনাব লাগে সো আপোনালোকে এনেকৈ বনাওক ডিজাইন দিয়ক কালাৰ কৰক চাব কিমান ধুনীয়া লাগে সো প্লিজ যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানে লগ পাই আছোঁ নেক্সট ভিডিঅ'ত